ইমান ধুনীয়া ধুনীয়া শাড়ী ন কিমান যে কালাৰফুল আৰু কিমান যে ধুনীয়া শাৰীখিনি এইখিনি হৈছে পটচমপল্লী চিল্কৰ শাৰী হায়দৰাবাদৰ পৰা প্ৰায় একাৱন্ন কিলোমিটাৰ দূৰত্বত আছে পটচমপল্লী নামৰ ঠাইখিনি আৰু তাতে এই শাড়ীখিনি বনায় আৰু সেইকাৰণে এই শাৰীখিনিক কোৱা হয় পচমপল্লী চিল্ক শাৰী বৰ্তমান মই আছোঁ পটচমপল্লীৰ এই মলটোত এই মলটোত প্ৰায় ত্ৰিছখনমান দোকান আছে য'ত পশ্চমপল্লী চিল্কৰ শাৰীটো ৰাখিছেই তাৰ উপৰিও ইয়াত চাউথ ইণ্ডিয়াৰ আৰু যিখিনি শাৰী আছে সেইখিনি শাৰীৰো দুই এখন তেওঁলোকে ৰাখিছে আৰু আজি মই ইয়ালৈ আহিছোঁ শাৰী কিনিবলৈ প্ৰথমে মই এই দোকানকেইখনত সোমাম আৰু শাৰীবিলাক চাম তাৰপিছত যদি দামেদৰে মিলে আৰু শাৰী যদি পচন্দ হয় তেতিয়া মই শাৰী কিনিম আৰু কোনখননো মই শাৰী কিনিলোঁ তাকে যদি আপোনালোকে জানিব বিচাৰে তেন্তে ভিডিঅ'টো শেষলৈকে চাব লাগিব ভিডিঅ'ৰ শেষত মই আপোনালোকক দেখুৱাম কোনখন শাৰী মই আজি কিনিলোঁ আৰু এতিয়া শাৰী চোৱা আৰম্ভ কৰি দিছোঁ এয়া চাওকচোন কিমান ধুনীয়া ধুনীয়া হয় শাৰীবিলাক ন কিন্তু তেওঁলোকৰ শাৰীবিলাক আমাৰ অসমৰ শাৰীবিলাক শাৰীবিলাকতকৈ অকণমান বেলেগ আমাৰ অসমৰ শাৰীবিলাকত সূতাই দি ডিজাইন কৰা থাকে তেওঁলোকৰ শাৰীবিলাকত ডাই কৰা সূতাই দি ডিজাইন কৰা থাকে আমি যিখন দোকানত সোমালোঁ তেওঁলোকৰো নিজৰ শালতে এই শাৰীবিলাক বনায় বুলি ক'লে আৰু গতিকে আমি ভাবিলোঁ যিহেতু তেওঁলোকৰ শাৰীবিলাক আমাৰ অসমীয়া শাৰীতকৈ অকণমান বেলেগ গতিকে যদি শাৰীবিলাক কেনেকৈনো বনায় আমি চাব পাৰোঁ তেন্তে আমাৰ মানে শাৰী কিনাত অলপ সহায় হ'ব অলপ কনফিউজ হৈ গৈছোঁ আমাৰ অসমীয়া শাৰীতকৈ শাৰীটো বেলেগ দাই কৰা সূতাই দি বনায় গতিকে আমি তেওঁলোকৰ যিখন শাল আছে সেই শালখন চাবলৈ এতিয়া আহি গ'লোঁ ইয়ালৈ

मुझे तो नहीं चाहिए जब मुझे तो नहीं चाहिए अभी शॉप में बच्ची है ना हाँ इनका बेटी है अच्छा इनका बेटी है।, है अच्छा पांच बेटी है चार चार का शादी हो गया असा असा करके हाँ शादी अच्छा छोटी वाली का भी होना है अभी छोटा है लास्ट दुकान

Koujme nan wata. Koujme nan wata. Kale. Aisa aisa nan wata. Aisa aisa. Echa kakye marken nan aisa. Echa kakye marken nan aisa. আমি যিজন লোকৰ ঘৰত এই শালখন চাবলৈ আৰু কেনেকৈনো শাৰীখন বনাই তাকে চাবলৈ আহিছিলো সেই মানুহজন আৰু তেওঁৰ যিগৰাকী ৱাইফ খুবেই ভাল হয় তেওঁলোকে বহুত আগ্ৰহেৰে আমাক কেনেকৈনো শাৰীখন বনাব পাৰে আৰু সূতাবিলাক কেনেকৈ দাই কৰে এই গোটেইখিনি খুব ধুনীয়াকৈ দেখুৱাই দিলে আৰু এতিয়া তেওঁলোকৰ হাতত যি সূতা ৰেডি হৈ আছে সেই সূতাই দি আমাক এটা ডিজাইন বনাই দেখুৱাম বুলি কৈছে আৰু তেওঁ এতিয়া ইয়াত তাঁতশালত বহিলেই ডিজাইন বনাবলৈ আৰম্ভ কৰিছে আপোনালোককো দেখুৱাওঁ ডিজাইনটো আৰু আমাৰ কাৰণে তেওঁলোকে যথেষ্টখিনি কষ্ট কৰিব লগা হ'ল কাৰণ যিটো ডিজাইন তেওঁলোকে এতিয়া আমাক বনাব সেইটো পিছত আকৌ তেওঁলোকে খুলি পেলাব লাগিব কাৰণ এই ডিজাইনটো আমাক দেখাবৰ কাৰণেহে বনাইছে যিখন অৰিজিনেল শাৰী বনিব তাৰ ডিজাইনটো বেলেগ হয় যিহেতু তাৰ সূতা পূৰা ৰেডি হোৱা নাই গতিকে আমাক সেই আচল শাৰীখনৰ ডিজাইনটো বনাই দেখুৱাব নোৱাৰে আৰু এতিয়া চাওক তেওঁ ডিজাইন বনোৱা আৰম্ভ কৰি দিলে সঁচাকৈ ইয়ালৈ আহি শাৰী কিনাৰ আগতেই শাৰী বনোৱাৰ ডিজাইন দেখি মনটো মানে খুব আনন্দিত হৈ গৈছে আগতে অসমতো মানে গামোচা বোৱা বা কাপোৰ বোৱা দেখিছোঁ কিন্তু এনেকৈ চিল্কৰ শাৰী বনোৱা এয়াই মোৰ জীৱনত প্ৰথম সেইকাৰণে মনটো সাংঘাতিক ভাল লাগিছে এতিয়া ইয়াৰ শাৰী কেনেকৈনো বনায় এই গোটেইখিনি কনফিউজন আমাৰ দূৰ হ'ল কেনেকৈ বনাই যেতিয়া গমেই পালোঁ গতিকে এতিয়া ফাইনেলি ডিচাইড কৰিলোঁ যে শাৰী এতিয়া আমি ইয়াৰ পৰা কিনিম যিজন মানুহৰ শালখন আমি চালোঁ তেওঁৰ দোকানলৈ আকৌ ঘূৰি আহিলোঁ এতিয়া শাৰীবিলাক আমি চাওঁ আপোনালোকেও চাওক আৰু ইয়াৰ ভিতৰত যিখন শাৰী আমাৰ পচন্দৰ হয় আমি কিনিম ময়ো কিনিম আৰু মোৰ লগত যিগৰাকী আহিছে তেওঁ কিনিব গতিকে আপোনালোকে শাৰীবিলাক চাওক প্ৰথমে तो तो सिल्क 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 है बेस सिल्क है तो तो है है ना मैडम टिश्यू ये मेरा है, ये में। ये रहा मेरा मतलब बैंगलोर से लेके गया था ना इधर कम तो नहीं होता मलबर सिल्क है। सिल्क लगा रहे हम मिक्स लगा ठीक है अगर मिक्स करे तो डेंग नहीं होता है कौन सा मैडम नीचे

আৰু ফাইনেলি এই শাৰীখন যে দেখিছে এইখন শাড়ী মই কিনিলোঁ ব্লু কালাৰৰ শাড়ী দুটা কালাৰৰ কম্বিনেশ্যন আছে আৰু এইটো হ'ল আঁচল টোতাৰ আৰু আপোনালোকৰ এইখন শাৰী কেনেকুৱা লাগিলে মোক কমেণ্ট কৰি জনাব মোৰ যথেষ্ট ভাল লাগিলে সেইকাৰণে এইখন শাড়ীয়ে মই ফাইনেলী লৈ আহিলোঁ